স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আজি আন এটা ভিডিঅ'লৈ। আশা ৰাখিছোঁ সকলো ভালেই আছে, কুশলে আছে। আৰু এয়া ঠাণ্ডা দিন পালেহি, এয়া ৰ'দ লৈ বহি আছোঁ। ৰাতিপুৱা গা পা ধুই আহিলোঁ, ইমান বেছি ঠাণ্ডা লাগিলে। আৰু আগফালে বাহিৰত অকণমান ৰ'দ ওলাই নাতে ৰ'দ লৈছোঁ। আৰু এইফালে চাওক এই ফুলখিনি কি ধুনীয়া লাগিছে, মানে এতিয়া একেলগতে আনি থৈ দিয়া আছে। আৰু এইফালে এই সেয়া আজি বহুত দিন ভাবিছোঁ ব্লগ হিচাপে দিয়া নাই, সদায় ৰেচিপি ভিডিঅ'ই দি আছিলোঁ। তো আজি অলপ বেলেগ ধৰণৰকৈ এটা ভিডিঅ' আগবঢ়াইছোঁ। আশা ৰাখিছোঁ সকলোৱে চাব আৰু ভাল পাব। আৰু শেষতকৈ জনাব নাপাহৰিব কেনেকুৱা পাইছে। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। আৰু যদি কোনোবা নতুনকৈ মোৰ চেনেলটোলৈ আহিছে তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এয়া ৰাতিপুৱা চাহটো খালোঁ গা পা ধুই আহি, কিন্তু এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ বাকী আছে। ব্ৰেকফাষ্টটো মানে ৰাতিপুৱা এইকেইদিন স্কুল বন্ধ হ'ল, সেইটো কাৰণে ৰুটিয়ে খোৱা হৈছে। তো চিম্পুলকৈ ৰুটি আৰু চাহ আৰু এবাৰ খাই লওঁ, যিহেতু ঠাণ্ডা বতৰ। তো বলক বাৰু ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। আৰু এয়া আগফালৰ পৰা আহিলোঁ, এইফালে ৰুটি বনাই দিছোঁ, ধনিয়া পাত দি লৈছোঁ। আৰু এইখিনি ঠাণ্ডাৰ দিনত মোৰ ধনিয়া এনেকৈ খাই খুব ভাল লাগে, মানে য'তেই যি পৰ চব এনেকৈ দিলোঁ। এনেকৈ পটাপট অলপ পৰঠা টাইপৰ নিচিনা বনাই দিছোঁ, অলপ ডানকৈ। যিহেতু চব্জি নবনাওঁ, ৰুটি আৰু চাহে সেনেকৈ খাম। আৰু ইহঁতক গাখীৰৰ লগত দিম। এয়া এইখিনি পটাকৈ বনাই লৈছোঁ। আৰু এয়া মোৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। আৰু আপোনালোকে কেতিয়াবা এনেকুৱাকৈ বনাই খাবচোন। যিকোনো পাত দিব পাৰে দেই, অকল ধনিয়া বুলি নহয়, পালেং, লাই, মূলা পাতো দি দিব পাৰে, খুব ভাল লাগে। কিন্তু মূলা পাত দিলে অকণমান ক'লা নিমখ দি দিব, যাতে অকণমান গেছ কৰে ন বহুতৰ, মানে। আৰু পিঁয়াজ কাটি দিব পাৰে। মই বাৰু আজি নিদিলোঁ, গৰমে গৰমে চাহৰ লগত বা আচাৰৰ লগত, দৈৰ লগত খাই বিৰাটেই বেছি ভাল লাগে। খাই চাব আপোনালোকে। কাম চাম কৰি অকণ আজৰি হ'লোঁ, আৰু মায়ে ভাতত মানে বনাইছেগৈ। আৰু মই ভাবিছোঁ বাৰীলৈ যাওঁ আৰু কিবা এটা বস্তু আনোগৈ, কাৰণ বাৰীখনত আজিকালি খুব মানে কি আৰু ঠাণ্ডা দিনত খুব বস্তু ওলায় ন, পাত শাকে হওক বা কিবা শাকে। তো মই মূলা কেইটামান ছিঙি আনিম বুলি ভাবিছোঁ। আৰু এইফালে মূলা ছিঙিব আহিছোঁ। আৰু এইফালে গোটেই বালি আনি থৈ দিয়া আছে, কাৰণ কেলৈ ইফালৰ দুটা ৰুম মানে টাইলছ লগোৱা হৈছে, অলপমান মানে পুৰণা হৈ যোৱাৰ কাৰণে, আৰু অলপ বহিও হৈছে। সেইটো কাৰণে দেউতাই ভাবিছে টাইলছে লগাই দিয়ে। তো এইফালে বাৰীখনৰ মাজলৈ সোমাই আহিছোঁ। আৰু বহুতেই বাৰীখন দেখিছে। এয়া চোন লাই শাক একদম বহুত ডাঙৰ ডাঙৰ হৈ গৈছে। মাংসৰ লগত খাবলৈ এইখিনি বিৰাটেই বেছি ভাল হৈ আছে। এনেই ভাল লাগে। আৰু দেউতাই মানে ছিঙিবই নিদিয়ে আমাক, বেয়া হৈ যাব বুলি। আৰু এইফালে এইখিনি মূলা, ওলকবি হয়, আৰু মই তাতে এইখিনি মূলা ইয়াৰে কেইটামান ছিঙি লৈ যাওঁ। আৰু তো এয়া এইকেইটা মূলা উঘালিলোঁ, আৰু আমি মই দেউতাই খাম, সেইটো কাৰণে বেছি নাই ঘলা। আৰু এইফালে মিস্ত্ৰী এইটো ৰুম আমাৰ ভাঙি আছে। ইফালৰ দুটা ৰুম টাইলছ লগালে, ৰুম নহয়, এইটো অলপ ডাঙৰ ৰুম। আৰু দেখিছে এইটো মই কেতিয়াবা ভিডিঅ' দিওঁ, যোনটো ল'ৰাটো পঢ়ে, সেইটো ৰুমত মানে টাইলছ লগাইছে। আৰু বাকী এইফালে এটা কিটচেন আছে, এইটো এটা কিটচেন কৈছে, এইটো পিছলৈ ভাড়াও দিব পাৰিব। আৰু এইটো বাথৰুম, ইয়াত মানে টাইলছ লগাই আছে। এইটো আলহী দুলহীৰ কাৰণে লাগে, সেইটো কাৰণে এনেকৈ এতিয়া বনাই থৈ দিয়া হৈছে। আৰু এইফালে দেউতাই পিছফালে এটা চৌকা বনাই আছে, যোনটো আমি ঠাণ্ডা দিনত এতিয়া আলু পোৰা, বেঙেনা পোৰা, বা ধৰক এই কেতিয়াবা মাংস চাংস জুইত পুৰি খাবলৈ ভাল লাগে। সেইটো কাৰণে দেউতাই বনাই আছে, কাৰণ দেউতাই জুইত এতিয়া বনাব আৰু ঠাণ্ডা দিনত। আৰু এইফালে ঘৰৰ ফ্ৰেঞ্চবিন ভাজি বনাইছোঁ, কাৰণ ছোৱালীজনীয়ে খাই খুব বেছি ভাল পায়। আৰু তাইক এতিয়া মই গা চা ধুৱাই আনিলোঁ। আৰু ৰ'দ দিছে আজি, কেইবাদিনৰ পিছত আজি ৰ'দ দিছে, সেইকাৰণে গৰম পানী একদম পুৰা ভালকৈ ধুৱাই দিছোঁ, নহ'লে এইবোৰ ঘামি চামি থাকে। তাতে মিঠাতেল দি মালিচ কৰিছিলোঁ। এয়া আৰু এইফালে বনাব লৈছিলোঁ, মূলা যে ছিঙি আনিছিলোঁ, এটা আধা এটুকুৰা অকণমান থৈ দিছোঁ। আৰু পিঁয়াজ, লাই পাত দি ধুনীয়াকৈ চাটনি বনাম। আৰু অলপ চৰ্দি নিচিনা হৈ আছে যে, এইখিনি খাম। এয়া মিঠাতেল, আদা, জলকীয়া চব দি একদম ভালকৈ মোহাৰি, আৰু এইখিনি আৰু চালাডৰ নিচিনা বনালোঁ। আৰু এইফালে মূলা ভাজিছোঁ আলুৰ লগত। আৰু এইফালে বনাব লৈছিলোঁ লাই পাত, ধনিয়া, বিলাহী, পিঁয়াজ দি কণী আমলেট। আৰু তাৰ লগত মই অকণমান 2 চামুচমান বেচন দি দিছিলোঁ দেই। এয়া এইখিনি বেচন দি দিছোঁ। আৰু অমলেট মানে এনেই পকৰি টাইপৰ নিচিনা বনাই দিছোঁ। আৰু এয়া আৰু আজি দিনৰ সাজটো আৰু এনেকুৱাই একদম চিম্পুল। এইফালে লাই শাক বইল কৰিলোঁ, এইটো দেখুওৱা নহ'ল। ফ্ৰেঞ্চবিন ফ্ৰাই, মূলা ভাজি, আৰু এয়া মূলা চাটনি আছিলে। আৰু ঠাণ্ডা দিনত এনেকুৱা এখন থালি খাই বিৰাটেই বেছি ভাল লাগে, নহয় জানো বাৰু? আৰু আমাৰ এইকেইটা ভাত খাই এয়া সৰুজনীও একদম একেই। ভাত পানী খালোঁ, আৰু এতিয়া ইহঁতক মোবাইল চাই আছে ন, ইহঁতক এতিয়া খুৱাই দিওঁ, অকণমান শুবলৈ কওঁ। আৰু সেয়া আৰু অকণমান কাম আছিলে, কাপোৰ কানিকেইটা জাপি ল'লোহি। তো কেনেকুৱা লাগিলে ভিডিঅ'টো চাই থাকিব। তো সেয়া আমি উঠিলোঁ, আৰু এইফালে এইও উঠিলে, গাড়ী চলাই আছে, কাৰণ বিৰাট ঠাণ্ডা পৰিছে, বতাহ মাৰি আছে বাহিৰত। সেইটো কাৰণে উলিয়াই দিয়া নাই, নহ'লে এনেই তাই গধূলি টাইমত অকণমান ৰাস্তাৰ ফালে ওলাই যায়, কিন্তু অলপ চৰ্দি হৈ আছে, সেইটো কাৰণে। এইফালে চোৱা
আৰু এতিয়া সেয়া কিবা এটা খুৱাই লওঁ, বনাওঁগৈ, কিবা এটা খাবলৈ দিওঁ ইহঁতক, তাকো পঢ়াব লাগিব। আৰু আজি খেল আছিলে, খেলত যোৱা নহ'ল, যিহেতু আজি মানে অলপ বতৰটো বেয়া কৰিলে, সেইটো কাৰণে খেললৈ নিদিলোঁ। তো কাইলৈতো ছেটাৰডে নাই। আৰু বহুত দিনৰ মই আজি এটা দীঘলীয়া ভিডিঅ' বনাইছোঁ, সদায় ৰেচিপিবোৰকে শ্বেয়াৰ কৰি আছিলোঁ। তো এয়া আৰু সেইটো কাৰণে আজি বনালোঁ, চাব আপোনালোকে শেষলৈকে। এক্সাৰচাইজ কৰিব ক'ব লাগিব, এতিয়া বহুত দিন এক্সাৰচাইজ কৰা নাই, খেলিব যোৱা নাছিলে, নহ'লে কি হয় গাবোৰ খুব বিষায় প্ৰথম কেইদিন এক্সাৰচাইজ কৰিলে। সেয়ে আৰু ইয়াত গধূলি ইহঁতক মালপোৱা কেইটামান বনাই দিছোঁ। আৰু এইকেইটা দেখাই আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। ভিডিঅ'বোৰ চাই কেনেকুৱা বোলে জনাব নাপাহৰিব। পুনৰ এতিয়া নতুন ভিডিঅ' লৈ লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ ৰাখিছোঁ। বাই।